31 নম্বৰ ৱাৰ্ডৰ প্ৰত্যেক ভোটাৰক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো। চেলেঞ্জেস আছিলে বহুত, কাৰণ প্ৰপাগেণ্ডাই কৰিছিলে ৰাইজ, কিছুমান অপজিচনে মই বাহিৰৰ বাহিৰৰ বাহিৰৰ, কিন্তু বাহিৰৰ কথা কোনো নহয়। আপুনি যদি ৰাইজৰ লগত কানেক্ট কৰে, আৰে মানুহেতো ইটালীৰ পৰা অহাৰ লগতে কানেক্ট কৰি জিকাই আছে ইমান দিন, হয়নে নহয়? মইতো গুৱাহাটীৰে ছোৱালী, ক'ত বাহিৰৰ কথা আহি যায়? আপোনালোকতো কংগ্ৰেছে, তেওঁলোকে প্ৰপাগেণ্ডা, এ জি পিয়ে প্ৰপাগেণ্ডা কৰিছিলে যে বাহিৰৰ। মইতো ভাবোঁ যে ছোনিয়া গান্ধী বাহিৰৰ পৰা আহি তেওঁ ইয়াতে শাসনে কৰিলে অত বছৰ। মইতো গুৱাহাটীৰে ছোৱালী, তথাপিও গুৱাহাটীৰ ছোৱালী হৈ ৱাৰ্ডত গৈছোঁ, কৰ্ম কৰিছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক ৰাস্তা দেখালে, আমাৰ বিধায়কে ৰাস্তা দেখালে, আমাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যী, আমাৰ কুইন বাইদেউ ৰাস্তা দেখালে, আমাৰ ভৱেশ কলিতা ডাঙৰীয়া আমাৰ ৰাস্তা দেখালে, আমাৰ প্ৰভাৰীয়ে ৰাস্তা দেখালে। আমি কামখিনি কৰি গ'লোঁ, কানেকশ্যন কৰি গ'লোঁ আৰু জিকিলোঁ। আম আদমি পাৰ্টি ফেক্টৰ হৈছেনে? কিমান ভোট পাইছে আম আদমি পাৰ্টি আপোনাক? আম আদমি মই পাইছোঁ, টোটেল ভোটিং হৈছিলে 6,144, মই পাইছোঁ 4,114, আম আদমিয়ে পাইছে 915। ক'ত আছে আম আদমি? একোৱে ফেক্টৰ নাছিলে আম আদমি, কংগ্ৰেছটো চব। মইতো 4,014 ভোট পাইছোঁ, কষ্ট কৰিছোঁ। আম আদমি, কংগ্ৰেছ, এ জি পি ক'তো ফেক্টৰ্ছ নহয়। তেওঁলোকে কংগ্ৰেছে পাইছে 577, এ জি পিয়ে পাইছে 535, আম আদমি 915, মই পাইছোঁ 4,014। ক'ত আম আদমি আছে? আম আদমি কোনো ফেক্টৰ নহয়। আম আদমি পাৰ্টীক এটা হাইপ বনাই দিছে। আম আদমি পাৰ্টি এটা ফেক, ভেকু ভাওনা, একোৱে নাই। তেওঁলোকক খালি এটা হাইপ বনাই তেওঁলোকে কাম কৰে, বিজেপিয়ে ৰাইজৰ লগত কানেক্ট কৰে, সেই কানেকশ্যনে ভোট পাইছে। প্ৰথমবাৰ প্ৰাৰ্থী দিছে আৰু 535 আম আদমি পাৰ্টীয়ে পাইছে, আৰু যিহেতু এইবোৰ নিৰ্বাচনৰ অংক গণিত এইবোৰ আপুনি নিশ্চয়কৈ জানে, আৰু কথাটো হৈছে কি যে আপুনি যিখিনি নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দিছিলে সেইখিনি দিশ আপুনি কেনেকৈ পালন কৰিব যদি টাইমেটৰ জৰিয়তে আপুনি পোনপটীয়াকৈ কথাখিনি? আমাৰ মুখ্যমন্ত্ৰী, আমাৰ যশস্বী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাক গাইডেঞ্চ দি আছে, আমি কাম কৰি গৈ গুচি যাম। আৰু তেওঁ ইমান প্ৰচেষ্টা চলাই আছে, ইমান প্ৰজেক্টছ আছে, অলৰেডি কামবোৰতো হৈ আছে উন্নয়নৰ, তাতে মই এটা লিংকে আছোঁ, মই লিংক হিচাপত কাম কৰিম, ডেফিনেটলি ভাল কাম হ'ব। তেওঁৰ সমৰ্থক আছে, আপোনাৰ কাষলৈ যাইছোঁ, বাইদেউ যিখিনি নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দিছিলে সেইখিনি পালন কৰিব নে আপোনাৰ বিশ্বাস হয় নে নহয়? আমাৰ বহুত বিশ্বাস আছে, কিয়কি আজি 25 দিনৰ পৰা বাইদেউৰ লগত আছোঁ, বাইদেউৰ এক্টিভিটি চাইছোঁ আপোনাৰ, সেইকাৰণে আমাৰ তাত একো ভাষা নাই আপোনাৰ, আৰু বিশ্বাস বহুত বেছি আছে যে বাইদেউৰ কাম কৰিব। নমস্কাৰ, পোনপ্ৰথমে আপোনাৰ টাইমছ 8ৰ থ্ৰুৱেদি মই 31 নম্বৰ ৱাৰ্ডৰ প্ৰত্যেক ভোটাৰক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। চেলেঞ্জেস আছিলে বহুত, কাৰণ প্ৰপাগেণ্ডাই কৰিছিলে ৰাইজ, কিছুমান অপজিচনে মই বাহিৰৰ বাহিৰৰ বাহিৰৰ, কিন্তু বাহিৰৰ কথা কোনো নহয়। আপুনি যদি ৰাইজৰ লগত কানেক্ট কৰে, আৰে মানুহেতো ইটালীৰ পৰা অহাৰ লগতে কানেক্ট কৰি জিকাই আছে ইমান দিন, হয়নে নহয়? মইতো গুৱাহাটীৰে ছোৱালী, ক'ত বাহিৰৰ কথা আহি যায়? আপোনালোকতো কংগ্ৰেছে, তেওঁলোকে প্ৰপাগেণ্ডা, এ জি পিয়ে প্ৰপাগেণ্ডা কৰিছিলে যে বাহিৰৰ। মইতো ভাবোঁ যে ছোনিয়া গান্ধী বাহিৰৰ পৰা আহি তেওঁ ইয়াতে শাসনে কৰিলে অত বছৰ। মইতো গুৱাহাটীৰে ছোৱালী, তথাপিও গুৱাহাটীৰ ছোৱালী হৈ ৱাৰ্ডত গৈছোঁ, কৰ্ম কৰিছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক ৰাস্তা দেখালে, আমাৰ বিধায়কে ৰাস্তা দেখালে, আমাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যী, আমাৰ কুইন বাইদেউ ৰাস্তা দেখালে, আমাৰ ভৱেশ কলিতা ডাঙৰীয়া আমাৰ ৰাস্তা দেখালে, আমাৰ প্ৰভাৰীয়ে ৰাস্তা দেখালে। আমি কামখিনি কৰি গ'লোঁ, কানেকশ্যন কৰি গ'লোঁ আৰু জিকিলোঁ। আম আদমি পাৰ্টি ফেক্টৰ হৈছেনে? কিমান ভোট পাইছে আম আদমি পাৰ্টি আপোনাক? আম আদমি মই পাইছোঁ, টোটেল ভোটিং হৈছিলে 6,144, মই পাইছোঁ 4,114, আম আদমিয়ে পাইছে 915। ক'ত আছে আম আদমি? একোৱে ফেক্টৰ নাছিলে আম আদমি, কংগ্ৰেছটো চব। মইতো 4,014 ভোট পাইছোঁ, কষ্ট কৰিছোঁ। আম আদমি, কংগ্ৰেছ, এ জি পি ক'তো ফেক্টৰ্ছ নহয়। তেওঁলোকে কংগ্ৰেছে পাইছে 577, এ জি পিয়ে পাইছে 535, আম আদমি 915, মই পাইছোঁ 4,014। ক'ত আম আদমি আছে? আম আদমি কোনো ফেক্টৰ নহয়। আম আদমি পাৰ্টীক এটা হাইপ বনাই দিছে। আম আদমি পাৰ্টি এটা ফেক, ভেকু ভাওনা, একোৱে নাই। তেওঁলোকক খালি এটা হাইপ বনাই তেওঁলোকে কাম কৰে, বিজেপিয়ে ৰাইজৰ লগত কানেক্ট কৰে, সেই কানেকশ্যনে ভোট পাইছে। প্ৰথমবাৰ প্ৰাৰ্থী দিছে আৰু 535 আম আদমি পাৰ্টীয়ে পাইছে, আৰু যিহেতু এইবোৰ নিৰ্বাচনৰ অংক গণিত এইবোৰ আপুনি নিশ্চয়কৈ জানে, আৰু কথাটো হৈছে কি যে আপুনি যিখিনি নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দিছিলে সেইখিনি দিশ আপুনি কেনেকৈ পালন কৰিব যদি টাইমেটৰ জৰিয়তে আপুনি পোনপটীয়াকৈ কথাখিনি? আমাৰ মুখ্যমন্ত্ৰী, আমাৰ যশস্বী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাক গাইডেঞ্চ দি আছে, আমি কাম কৰি গৈ গুচি যাম। আৰু তেওঁ ইমান প্ৰচেষ্টা চলাই আছে, ইমান প্ৰজেক্টছ আছে, অলৰেডি কামবোৰতো হৈ আছে উন্নয়নৰ, তাতে মই এটা লিংকে আছোঁ, মই লিংক হিচাপত কাম কৰিম, ডেফিনেটলি ভাল কাম হ'ব। তেওঁৰ সমৰ্থক আছে, আপোনাৰ কাষলৈ যাইছোঁ, বাইদেউ যিখিনি নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দিছিলে সেইখিনি পালন কৰিব নে আপোনাৰ বিশ্বাস হয় নে নহয়?
আমার বহুত বিশ্বাস আছে কিয়কি আজি পঁচিশ দিনের পৰা বাইদর লগত আছো বাইদর একটিভিটি চাইছো আপনার সেকারণে আমার তাত একো ভাষা নাই আপনার আর বিশ্বাস বহুত বেশি আছে যে বাইদর কাম করিব।